আজি মোৰ অন্য এটি ভিডিঅ'লৈ আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ। আজি মই কি কৰিব লৈছোঁ আপোনালোকে জানেনে বাৰু? মই আজি আয়োজন কৰিছোঁ নাঙল তোলা পিঠা, আৰু আপোনালোকে নাঙল তোলা পিঠা মই কেনেকৈ বনাওঁ আপোনালোকে চাই থাকিব। আজিকালি দেখোন নাঙল তোলা পিঠা বুলি ক'লে চিনিয়েই নাপায়। ল'ৰা ছোৱালীবিলাকে বিস্কুট মিঠাই নাম চব নাম কৈ দিব, কিন্তু নাঙল তোলা পিঠা কি দি বনায়, কেনেকৈ বনায় সেইবিলাকতো একো নাজানেই। আৰু মই তেনেকুৱা আগতে মাহঁতে আমাক নাঙল তোলা পিঠা বুলি বনাই খুৱাইছিলে। এই পিঠা বনাবলৈ মই আয়োজন কৰিছোঁ, আৰু মই কেনেকৈ নাঙল তোলা পিঠা বনাইছোঁ আপোনালোকে চাই থাকিব। নাঙল তোলা পিঠা বনাবলৈ হ'লে বৰা চাউলৰ পিঠা লাগিব, আৰু বৰা চাউলৰ পিঠাত আপোনালোকে গাখীৰো দিব পাৰে, নাৰিকলো দিব পাৰে। আৰু মই বনাইছোঁ চেনি আৰু গুৰ দি, যিহেতু আমাৰ নাৰিকলৰ আৰু গাখীৰ যোগাৰ নাছিল। আৰু মই চেনি আৰু গুৰখিনি পানীত গুলি লৈ বৰা চাউলৰ পিঠাখিনি সানি দিছোঁ ভালদৰে, অলপ ঢিলা কৰি সানিছোঁ। আৰু সানোৱা পিছত মই পিঠাখিনি এমুঠি এমুঠি কৰি তৰাৰ পাতত বান্ধিম, বান্ধি পানীত বইল কৰিম, কৰি আৰু খাম। সেয়াই নাঙল তোলা পিঠা। আৰু এটা আছে নাঙল তোলা পিঠা খাওঁ চেৱা দি, সেয়াও বৰা আৰু খোৱা চাউল দুইটা মিক্স হ'ব লাগিব, তেনেকৈও খোৱা হয়। আৰু মই আজি অকল তৰাৰ পাতত বন্ধা পিঠাহে আপোনালোকৰ আগত এটি ভিডিঅ' প্ৰস্তুত কৰিছোঁ, আৰু আপোনালোকে চাই থাকিব। আৰু যিটো নেকি চেৱা দিয়া পিঠা বুলি কয়, সেইটো আমি নাঙল তোলা পিঠাতে ব্যৱহাৰ কৰোঁ। সেইটো মোৰ পাছৰ ভিডিঅ'টোত আপোনালোকে দেখিবলৈ পাব, কেনেকৈ চেৱা দিয়া পিঠা বনাওঁ আমি। খেতি শেষ কৰি এসাঁজ ভালদৰে খাওঁ, আৰু এনেকুৱা দুবিধ পিঠা বনাই আমি সকলোৱে খাওঁ। আপোনালোকে সকলোৱে মোৰ ভিডিঅ'টো চাই থাকিব আৰু লাইক কৰি দিব। আপোনালোকে দেখিছে এই পিঠাবোৰ মই মুঠি মুঠি কৰি এখন এখন পাতত বান্ধি গৈছোঁ। আৰু বান্ধি শেষ হ'ব যেতিয়া, মই আকৌ এডাল ৰছীয়েদি, কলপাতৰ ৰছীয়েদি বান্ধিম। বান্ধি পিঠাখিনি গৰম পানীত অলপ দেৰি বইল কৰি দিম। কৰাৰ পিছত সিজিলে বুলি মই গম পামেই, পাতখিলা যিহেতু সেউজীয়া ৰংটো নাইকিয়া হৈ যাব। আপোনালোকে সকলোৱে চাই থাকিব মোৰ ভিডিঅ'টো। আৰু আপোনালোকে মোৰ নিচিনা খাওঁ বুলি ক'লে এনেকৈ বনাই খাব পাৰিব। চেৱা দিয়া পিঠা তৰাৰ পাতত বান্ধি কেনেকৈ বইল কৰোঁ আপোনালোকে জানিবই। আৰু পিঠাটো আপোনালোকে এবাৰ চাব, মই খুলি দেখাইছোঁ কেনেকুৱা হৈছে বইল কৰাৰ পিছত পিঠাটো। আৰু দেখিবলৈ যিমান ধুনীয়া, খাবলৈ তাতকৈ 7 গুণৰে ভাল। আপোনালোকে সকলোৱে এবাৰ হ'লেও খাই চাব এনেকৈ।